নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ সকলো ভালে কুশলে আছেনে আৰু আপোনালোকৰ আশীৰ্বাদ কিন্তু মই ভালে কুশলে আছোঁ আৰু আপোনালোকৰ ফালে ঠাণ্ডা কেনেকুৱা পৰিছে আমাৰ নগাঁৱৰ ফালে ঠাণ্ডাটো অকণমান কমিছে কিন্তু দেই এখন কাপোৰেই হয় মানে আৰু ৰাতিপুৱা যদি ৰ'দ দিয়ে তেনেহ'লে দিনটো কাপোৰ নোলোৱাকৈ থাকিব পাৰি মানে গৰম কাপোৰ নিপিন্ধাকৈ থাকিব পাৰি অকণমান ঠাণ্ডাটো কমিছে আৰু আৰু এটা আজি আপোনালোকৰ কথা কওঁ প্ৰথম প্ৰথম কৈছোঁ এইটো কথা দেই আপোনালোকে বাৰু মোৰ ভিডিঅ'সমূহ ক'ৰ ক'ৰ পৰা চাই আপোনালোকে মোক জনাবচোন জিলাকেইখনৰ নামটো জনাব আৰু এটা কথা কওঁ যোনখন জিলাৰ পৰা মানে মোৰ ভিডিঅ'সমূহ বেছিকৈ চোৱা কমেণ্ট পাওঁ তালৈকে মই যাম বুলি আপোনালোকক কথা দিছোঁ যাম কিন্তু দেই সকলোৰে ঘৰতে মানে এসাঁজ এসাঁজ খাই আহিম হাঁহৰ মাংস ভাল পাওঁ খাই হাঁহৰ মাংস দি খাই আহিম আৰু অকণমান হাতৰ অসুস্থতা হৈ আছে তথাপিতো একদম সুন্দৰকৈ আছোঁ গৰম পানী নিমখ লৈ সেক দিছোঁ এতিয়া আপোনালোকক এটা কথা ক'বলৈ ওলাইছোঁ যোৱাকালি আমাৰ কাকোৰ জন্মদিন হৈ গ'ল আৰু জন্মদিনটোত আপোনালোকে বহুত বহুত মৰম দিছে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আপোনালোকক আৰু আমি যেতিয়া মাইনাহঁতৰ ঘৰৰ পৰা আহিছিলোঁ সন্ধ্যা তাৰ পৰা আমি মানে সাতটামান বজাত ওলাইছোঁ আহি পেলাই আমি আমনিতে চাহ একাপ খাইছোঁ আৰু চাহ খাই পেলাই যেতিয়া বাহিৰলৈ আহিছোঁ মোৰ গাড়ীখনৰ ওচৰতে পোন্ধৰশ টকা এটা হেৰাই পাইছোঁ আৰু সেই পোন্ধৰশ টকাটো মানে এখন এখনকৈহে হেৰাই পাইছোঁ বেগৰ সতি নহয় সেইকাৰণে মানে মোৰ এতিয়া দিগদাৰ হ'ল তাত ইফাল সিফাল ইজন সিজনক সুধিলোঁ নহয় নহয় বুলি ক'লে কিন্তু এতিয়া চাওকচোন মই প্ৰমাণ নোহোৱাকৈ মানে কাৰোবাৰ হয় বুলিও কোনেও কোৱা নাই কিন্তু মানে পোন্ধৰশ টকাটো পাঁচশ টকীয়া নোট দুটা আৰু এশ টকা পঞ্চাছ টকা মিলাই পেলাই পাঁচশ পাইছোঁ মানে পোন্ধৰশ গতিকে কাৰ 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 বাৰু হৈছে বাৰু সেই নম্বৰকেইটা নম্বৰকেইটাটো এতিয়া তেওঁলোকে চাগে হেৰাইছে যদিও নম্বৰনো ক'ত মনত থাকিব নোৱাৰোঁ আমিয়ে এতিয়া পইচা এটা ক'ৰবাত হেৰালে আমিতো নম্বৰটো মনত নাৰাখোঁ কিন্তু পোন্ধৰশ টকা এটা পাইছোঁ সযতনে ৰাখিছোঁ আৰু কাৰোবাৰ যদি তেনেকৈ হেৰাইছে আমনিত চাহ খোৱা হোটেলখন আপোনালোকে সকলোৱে জানে সেইখনতে আমাৰ নগাঁওফালৰ নগাঁওফালৰ মানুহ গৈ পেলাই মানে তাতে বেছিকৈ চাহ তাহ খায় সেইখনতে মানে মোৰ গাড়ীৰ ওচৰতে তেনেকৈ পাইছোঁ পোন্ধৰশ টকাটো হয়তো কোনোবাই চাগৈ তেনেকৈ বেগৰ পৰা উলিয়াওঁতে পৰিলে আপোনালোকক কৈছোঁ দেই যদি কাৰোবাৰ হয় মোক কমেণ্ট কৰিব আৰু বহুতে কৈ আছিলে কাকোৰ জন্মদিনটো আমাৰ বিয়নীহঁতৰ ঘৰত কিয় উদযাপন কৰিলোঁ এক নম্বৰৰ কথা কাকোহঁতৰ এটা কাম আছিলে সেইটো আপোনালোকে লাহে ধীৰে গম পাব বাৰু সেই কামটোৰ কাৰণে মানে সিহঁতৰ সেইটো চাইডে থাকিব লগা হৈছে সেই কামটোত আৰু সেই কামটোৰ কাৰণে ৰাতি সিহঁতে সেইদিনাখন আঠটা বজাত পাইছেহি মানে ধৰক কাইলৈ জন্মদিন আজি ৰাতি আঠটা বজাত পাইছেহি আৰু তাত বেছিকৈ সুবিধা হয় তাইৰ লগৰখিনিৰ কাৰণে আৰু বিশেষকৈ মোৰ ঘৰত মানে গাড়ী গুড়া থ'বলৈ অকণমান প্ৰব্লেম আৰু যেতিয়া ক'লে কাকোৱে তাত আৰু মোৰো হাতখন বিষ হৈ আছে এইটো সেইটো ইমান বেছিকৈ কাম কৰিব নোৱাৰোঁ সেইটো কাৰণেহে আমি তাত জন্মদিনটো মানে পালন কৰিছোঁ বাকী তেনেকুৱা একো কথা নাই আৰু পাপা পাপাক কিয় নগ'ল সেইটো কথাও কৈছিলে মই আপোনালোকক এতিয়া এইখিনিতে কৈছোঁ দেই পাপাকে বেংকত যিহেতুকে কৰ্মৰত আৰু মই যোনখন মাজতে বিয়া দিব গৈছিলোঁ যে সেই বিয়াখন দিবলৈ যাওঁতে যিহেতুকে এওঁ মানে আমাৰ সেই বিয়াখনত দেউতাকৰ হৈ পেলাই যেতিয়া কইনাদান দিলে তেতিয়া দুদিন ছুটী ল'লে বেংকৰ মানে দুদিন মানে কি শনিবাৰেতো বন্ধ হৈ আছিলে তেওঁ শুক্ৰবাৰ দিনাখন ছুটি ল'লে আৰু বেংকৰ চাকৰি তেনেকৈ ছুটী নাপায় আপোনালোকে জানে সেইকাৰণে কালি দিনত পোৱা নাইকিয়া আপোনালোকে মানে সেইকাৰণে আপোনালোকক কৈছোঁ মানে আমাৰ এওঁ বিশেষকৈ ছুটী নোপোৱাৰ কাৰণেহে তেনেকৈ থাকিব নোৱাৰিলে বাকী আপোনালোকে যিটো ভাবি আছে সেইটো একেবাৰে নহয় সুন্দৰকৈ আছোঁ আমাৰ পৰিয়ালটো আপোনালোকে ইমান চিন্তা কৰিব নালাগে আৰু বহুতে কৈছে বেয়া পাই কাৰণে বিয়নী ঘৰত আমি জন্মদিনটো পাতিলোঁ সেইটো কথা একেবাৰে নহয় দেই সেইটো কথা একেবাৰে নহয় বিশেষকৈ অসুবিধা আৰু মোৰ হাতখনৰো অকণ প্ৰব্লেম কাম বন কৰিব নোৱাৰোঁ তেনেকৈ মানে কাম বন মই কৰিব নোৱাৰিলোঁ যিমানে যি নহওক মইতো তেনেকৈ কৰিবই লাগিব কাম ন আৰু ইয়াতে প্ৰসাদ ধুনীয়াকৈ আগবঢ়ালোঁ মন্দিৰত গ'লোঁ তাৰপিছত তালৈ প্ৰসাদ লৈ গ'লো ইয়াৰ পৰাই আগবঢ়াই সুন্দৰকৈ তাতে আমি উদযাপন কৰিলোঁ আমাৰ লগত সেইবিলাক আপোনালোকে যিবিলাক মতামত কিছুমান দি থাকে যে সেইবিলাক তেনেকুৱা একো নাইকিয়া আৰু শেষত এটা কথাই কওঁ বহুতে কৈ আছিলে কেঁচুৱাটো আমাৰ যিহেতুকে মাইনাই লৈ আছিলে আৰু বহুতে কৈছে আমাৰ পাখি মাইনাৰ লগত মিলে মনে মনে হ'ল নেকি বাৰু আপোনালোকে লুকুৱাই থৈছিলে নেকি বাৰু মামীয়ে হাঁহি আছে লুকুৱাই থৈছিলে নেকি মনে মনে আপোনালোকে কিয় কোৱা নাছিলে সেইটো নহয় সেইটো আমাৰ কাকোৰ এজন বন্ধু মানে কাকোৰ বন্ধু মানে দাদা সদৃশ এক এজন দাদাকৰ সেয়া সন্তান হয় ল'ৰা সন্তান আমাৰ মাইনাৰ লগত মানে খুব ভাল মানে মাইনাক খুব মৰম মানে মাইনাক মাইনাক মানে খুব চিনি পায় আৰু মাইনাকে ছোৱালী ছোৱালী মৰমো কৰে সেইকাৰণে মাইনাই তেনেকৈ লৈ আছিলে বাকী আপোনালোকে গম পাব নহয় যিহেতুকে ভিডিঅ' বনাই থাকোঁ কিবা এটা হ'লে আপোনালোকক কিয় নজনাম বাৰু কাৰণ আপোনালোক মোৰ পৰিয়ালবৰ্গ আৰু চৰাই কূতা যেনেকৈ এডাল এডালকে কঢ়িয়াই তেনেকৈ মই চৰাই কুটা এডাল এডালকৈ কঢ়িয়াৰ নিচিনাকৈ মোৰ পৰিয়ালটো মই এতিয়া এক লাখ মানে পঁয়ত্ৰিছ হাজাৰেই হ'বহি এতিয়া মই গোটাবলৈ সক্ষম হৈছোঁ মোৰ পৰিয়ালটো ইমান ডাঙৰ গতিকে মোৰ ইমান ডাঙৰ পৰিয়ালটো থাকোঁতে মই ভিডিঅ' বনাই পেলাই আপোনালোককতো ক'মেই মোৰ ঘৰত কি হৈছে কি হোৱা নাই সকলোখিনিতো আপোনালোকক জনামেই গতিকে সেইটো আপোনালোকক একদম কৈ দিলোঁ এক নম্বৰ কথাটো আৰু দুই নম্বৰ কথাটোও ক'লোঁ কেনেকৈ মা আমাৰ এওঁ যোৱা নাই কিয় তাত উদযাপন কৰিলোঁ সকলোখিনি ক'লোঁ আৰু শেষত মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এটা কথাই কওঁ পইচা পোন্ধৰশ টকা মই থৈ দিছোঁ আপোনালোকে মোক একদম সুন্দৰকৈ ক'ব লাগিব ক'ত থৈছিলে কেনে তেনেকৈ মানে আপোনালোকে মোক ক'লেই হ'ল যে আমুকতে পৰিছে বুলি মই দি দিম দেই মই তেনেকৈ মানে বাহিৰতে থৈছোঁ পইচাটো ভিতৰৰ সোমাব নাপায় বুলি কৈছে যে সেইকাৰণে মই তাৰ বাহিৰতে থৈ দিছোঁ পইচাটো আৰু এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লওঁ বহুত বহুত আশীৰ্বাদ দিছে আপোনালোকে কাকোৰ হৈ পেলাই বহুত বহুত আশীৰ্বাদ কৰিছে তাৰ কাৰণে একদম বহুত বহুত আপোনালোকক অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ সকলো যাতে সুস্বাস্থ্য অধিকাৰী হৈ থাকক সকলো ভালে কুশলে থাকক লগ পাই আছোঁ অকণমান দেৰিকৈ নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই